কি খবর ফ্রেন্ডস, কি করি আছাই কেদিন কোন আয় বন্ধু, রাতিপুয়া গধূলি গরু ছাগলি এরাল দি দি হাইরান হ গৈছো কি গাহৰি দানা দি আছো এগিদিন তহঁতৰ ঘৰত কিন্তু গাহৰি বহুত আছে ও এই গাহৰি মাহৰ যি দাম তহঁতে চাগে কেইদিন ধনী হৈ গৈছো নাই ওদ মন ও সানিছা আছা তোমাৰ পাছফালে কোন আহিছে ওহ মাই গড ইমান ধুনীয়া আছো আলি মনটো ইমান ষ্টাইল দিয়ে ষ্টাইলি লাভ নাই গাহৰি মাহটো গাহৰি নিচিনাই লাগিব ভাই ষ্টাইল দিব লাগিব ষ্টাইল নিদিলে গাৰ্লফ্ৰেণ্ড নাপাওঁ ও ভাই আমাৰ ফালে আহিছো ষ্টাইল দিব লাগিব অ' ময়ো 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 মা ইমান ধুনীয়া ছোৱালী মই লাইফত নাই দেখা দেই দেই ইমান ধুনীয়া ছোৱালী অ' ভগৱান সপোনত নে দি থকত গমেই পোৱা নাই ইমান ধুনীয়া ছোৱালী অ' আজি জ্বৰ হোৱাটো খাটাং ইমান ধুনীয়া ছোৱালী দেখিলোঁ কিন্তু মই গাৰ্লফ্ৰেণ্ড বনাব পাবই লাগিব নালাগে তাইক গাৰ্লফ্ৰেণ্ড মই বনাম মইহে বনাম ধেত ইমান চিঞৰিছ কেলে মই কিন্তু এইবিলাক একো নাজানো তাইক কিন্তু মই গাৰ্লফ্ৰেণ্ড বনাবই লাগিব ধুত মই পাম মই পাম তো মইহে পতাম বলে তে যাও খুদে আহিম তাইক অ এইটো গুড আইডিয়া ট্যালেন্টেড মানুহৰ কথা তহঁতে কি জানিবি ভাই বদে বেছি জনে নেদেখাবি এৰে দে হ'ব বল তে তাইছো পাহো ওকে বল বল ষ্টাইল দি দি যাব লাগিব গ্লাছ দি লগাই লছকে বা আমি সব হিরো হৈ গলো দেখোন বল বল দেই কইব না লাগে A few moments later. তই আগত যা, এইবিলাক ক্ষেত্রত তোৰ এক্সপেৰিয়েন্স বহুত আছে। টেনচন নলবি ও, মই আছো নহয়, তই তহঁতে খালি চাই থাক, মই এজনী কেনেকা পঠাই আছো। এৰে সোনকালে কৰ, অল দা বেষ্ট, অল দা বেষ্ট। থ্যাংক ইউ, থ্যাংক ইউ। ক্ষেত্রিকা, হে পেলে হে মুটু ঘুরালে। একো নহয় ও, যা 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 যা। দা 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 দা। এক্সকিউজ মি, বিউটিফুল। ও, কি বলনো? মে আই নো ইয়োর কিউট নেম? কিন্তু তুমি সিহঁতক কেছ নকবা দেই তুমি মুখে ইয়াছ কবা সিহঁত বহুত দুষ্ট লৰা তুমি মোৰে গাৰ্লফ্ৰেণ্ড হবা মই বহুত ভাল লৰা ই কিন্তু বহুত প্ৰলোভন দি আছে দেই তাই আমি এদিন নহয় বাপেকে আচ্ছা আচ্ছা ইহঁতকো মাতাচোন মোৰ ওচৰলৈ ঐ তহঁত দুটা ইয়ালৈকে আহ তহঁতৰ হবলগীয়া বয়ে চিনাকি কৰে বোলে হাই বিউটিফুল হাই সিদ্ধাৰ্থ যিমান ওচৰলৈ আহিছো তিমান ধুনীয়া লাগিছে দেখোন তুমি ঠিক আছে তেতিয়াহলে অহা কাইলে মোৰ ভাল পোৱা বস্তু আনি মোক ইমপ্ৰেছ কৰিবা তেতিয়া মই তোমালোকৰ গাৰ্লফ্ৰেণ্ড হ'ম অ'কে ডাৰলিং এতিয়া মই যাওঁ বাই বাই মইহে পাম এজনী অ মই নাপাম নেকি মই মৰি গৈছো নেকি দে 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 কালি চাই লম কোনে লব পাৰে বল বল বস্তুটো ৰেডি কৰিব লাগিব নহয় বল বল কি হব বন্ধুসকল তহঁতে কি বস্তু আনিলি আনিছো কিবা এটা তাত গম পাবি নহয় হয় হয় গম পাবিব তাত তই কি আনিছ তেতিয়াহ'লে মই আনা বস্তু
দেখো তেতিয়াহে আমি গম পাম নালাগে এতিয়া তাত গলে গম পাবি গ'ল এতিয়া 2 hours later এতিয়াও নাই অহায় দেখোন ছোৱালী যে সেইকাৰণে লেবেল দিছে আৰু ঐ এই ছোৱালীজনীয়ে বহুত লেবেল দিছে তহঁতি পতাব নালাগে যা মই পতাম থাক নহ'লে মুখত গোবৰ সোমাই দিম নিজকে বহুত চতুৰ বুলি ভাবিছা মানুহটো দে কি হ'ল এতিয়ালৈকে অহায়ে নাই আহিব লাগিছিল মোৰ বুকুত ধুপ ধুপ ধাপ ধাপ বাজি আছে অ' ও আহি আছে ষ্টাইল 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 কেৱল ৰিং নহয় ডাৰ্লিং হীৰা আৰু ডাইমণ্ড মিক্স কৰা ৰিং হয় বহুত ভাল লাগিছে মোক আনি ভাই কি হব চানিয়ে লৈ যাব নেকি কৈ ধৰিব নোৱাৰিছো যি কি নহওক আৰু অকণ ৱেইট কৰোঁ তুমি কোৱা কি আনিছা মোৰ কাৰণে সোনকালে দেখুৱাও মোক মই তোমাক আনি দিয়া বস্তুটো যে তুমি দেখিলে বহুত ভাল পাবা বন্ধুৱে কি আনিছে চাই লওঁ তুমি কি আনিছা কি আনি দিছ তই মাকটোৱে মানি গল যে গাহৰি মাংস আমি ইমান দামী দামী বস্তু লৈ আনিছো সেইকেইটা তোমাৰ পছন্দ হোৱা নাই আৰু এই মক্কেল গাহৰি অনা তুমি তাক চুজ কৰি দিছা কেলে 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 গাহৰি মাংসৰ দাম জানানে নাই তহঁতে 400 কাৰণে এই বছৰ যদি 400 হয় আৰু 3 বছৰমান পাছত ফোনৰ সৈতে একেই হৈ যাব আৰু মই এইটোও জানো যে তোমাৰ বন্ধু কানিহঁতৰ ঘৰত গাহৰি ঢেৰ আছে সেইটো কাৰণে মই ইয়াক একচেপ্ট কৰিছো আৰু মই ইয়াৰ লগতে যাম বাই বাই কাৰো নহয় ফ্লিপকাৰ্টৰ পৰা খালি চাবিটোহে অৰ্ডাৰ কৰিলো কথা পাতি লাভ নাই বল